নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নাবাৰ্ডত খালী হোৱা এ গ্ৰেডৰ 170টা পোষ্ট সম্পৰ্কে। নাবাৰ্ডত খালী হৈছে ইতিমধ্যে 170টা পোষ্ট। এই 170টা পোষ্টৰ বাবে নটিফিকেশ্যন ইতিমধ্যে 12 জুলাইত দিয়া হৈছে। এতিয়া এই পোষ্টসমূহ কি আৰু পোষ্টসমূহৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব, তাৰ লগতে লাষ্ট ডেট কি, কেতিয়াৰ পৰা অনলাইন হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে চাওক NABARD গ্ৰেড এ নটিফিকেশ্যন 2002 অভাৰভিউ আপোনালোকে গোটেইটো চাই লওক। অৰ্গেনাইজেশ্যন নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। নেক্সট আহিলে পোষ্ট গ্ৰেড এ এছিষ্টেণ্ট মেনেজাৰ। ভেকেঞ্চি হ'ল 170 তাৰমানে। কেটেগৰী আহিলে গভ জব। নটিফিকেশ্যন ৰিলিজ ডেট 12 জুলাই 2022। অনলাইন ৰেজিষ্ট্ৰেশ্যন 18 জুলাই টু 7 আগষ্ট 2022, অৰ্থাৎ 18 জুলাইৰ পৰা কি হ'ব, অনলাইন ৰেজিষ্ট্ৰেশ্যন হ'ব আৰু লাষ্ট ডেট হ'ল 7 আগষ্ট। এতিয়া অফিচিয়েল ৱেবছাইট চাই লওক www.nabard.org। এতিয়া আপোনালোকে যদি সম্পূৰ্ণ নটিফিকেশ্যনখন চাব খুজিছে তেতিয়াহ'লে www.nabard.org গৈ পেলাই আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যন পাব। নেক্সট আহিলে এই গ্ৰেড এ যিবিলাক পোষ্ট ওলাইছে, এই পোষ্টবিলাকৰ কাৰণে ভেকেঞ্চি কোনটো পোষ্টৰ বাবে কিমান আপোনালোকে সেইটো প্ৰথমতে চাই লওক, যিহেতু নটিফিকেশ্যনখনত এই কথাখিনি দিয়া আছে। পোষ্টবিলাক চাওক এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড এ ৰুৰেল ডেভেলপমেণ্ট বেংকিং ছাৰ্ভিচেছ। ইয়াত আছে পোষ্ট 161টা আৰু এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড এ এইটো হ'ল ৰাজভাষা ছাৰ্ভিচ, পোষ্ট আছে 7টা। নেক্সট আহিলে এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড এ প্ৰট'কল এণ্ড ছিকিউৰিটি ছাৰ্ভিচ। ইয়াত আছে পোষ্ট 2টা। গতিকে আপোনালোকে পোষ্টখিনি নিশ্চয় গম পালে। সৰ্বমুঠ পোষ্ট হ'ল 170টা। নেক্সট আপোনালোকে এপ্লিকেশ্যন ফিজ কিমান সেইটো চাই লওক। কেটেগৰী ৱাইজ চাওক জেনেৰেল গ্ৰেড এ RDBS এণ্ড ৰাজভাষা তেওঁলোকে দিব লাগিব 800 আৰু যদি SC ST PWD হয় তেতিয়াহ'লে তেওঁলোকৰ বাবে 150। নেক্সট আহিলে গ্ৰেড এ P&SS তেওঁলোকৰ বাবে জেনেৰেলৰ 750 আৰু SC ST PWD 100। নেক্সট আহিলে কোৱালিফিকেশ্যন। এতিয়া এই পোষ্টসমূহৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব সেই সম্পৰ্কেও জানি লওক। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন ফৰ এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড এ আৰ ডিটেইল বিলো। এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড এ ৰুৰেল ডেভেলপমেণ্ট বেংকিং ছাৰ্ভিচ RDBSৰ বাবে জেনেৰেল যদি হয় তেতিয়াহ'লে বেচেলৰ ডিগ্ৰী ইন এনি ছাবজেক্ট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ মিনিমাম অফ 60% marks. SC ST PWD applicants 55% in aggregate. এতিয়া আপোনালোকে মন কৰক কথাটো, বেচেলৰ ডিগ্ৰী লাগিব, লগতে কি হ'ব 60% মাৰ্ক লাগিব। অৰ্থাৎ আপুনি BA যদি কৰিছে তেতিয়াহ'লে BAত আপোনাৰ 60% মাৰ্কছ থাকিব লাগিব। যদি আপুনি জেনেৰেল, যদি আপুনি SC ST PWBDত পঢ়িছে তেতিয়াহ'লে 55% মাৰ্কছ থাকিলেও আপুনি কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। নেক্সট আৰু আছে, এই পোষ্টটোত অৰো দিয়া আছে, মানে অকল যে বেচেলৰ ডিগ্ৰীখিনিয়ে পাৰিব তেনে নহয়। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী MBA PGDM উইথ এ মিনিমাম অফ 55% মাৰ্কছ SC ST PWBD এপ্লিকেণ্টছ 50 মাৰ্কছ। অৰ্থাৎ যদি আপুনি পোষ্ট গ্ৰেজুৱেট হয়, পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিলে 55% হ'লেও আপুনি এপ্লাই কৰিব পাৰিব জেনেৰেল। আৰু SC ST সকলে 50% মাৰ্কত এপ্লাই কৰিব পাৰিব। নেক্সট চাওক CA CS ICWA অৰ PhD ফ্ৰম ইনষ্টিটিউশ্যন ৰিকগনাইজ বাই GOI বা UGC। এতিয়া CA CS ICWA বা PhD থকা সকলেও কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে এগ্ৰিকালচাৰ। বেচেলৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ উইথ 60% মাৰ্কছ আৰু SC ST কাৰণে হ'ল 55%। নেক্সট আহিলে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন এগ্ৰিকালচাৰ বা SC আৰু PWBDৰ বাবে কিমান হ'ব, 55 মাৰ্কছ ইন এগ্ৰিগেট। অৰো দিয়া আছে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং উইথ মিনিমাম 55 মাৰ্কছ আৰু SC PWBD এপ্লিকেণ্টৰ বাবে 50% হয়। নেক্সট আহিলে এনিমেল হাজবেণ্ডেৰীৰ বাবে চাওক বেচেলৰ ডিগ্ৰী ইন ভেটেনেৰী ছায়েন্স এনিমেল হাজবেণ্ডেৰী ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ মিনিমাম 60 মাৰ্কছ ফৰ জেনেৰেল। নেক্সট আহিলে SC PWBD এপ্লিকেণ্টছ 55%।
পোষ্ট গ্ৰেজুৱেট যদি ডিগ্ৰী থাকে ভেটেনেৰি চায়েন্স বা এনিমেল হাজবেণ্ডেৰী তেতিয়া কি হ'ব 55 মাৰ্কছ হ'লেই হ'ব আৰু যদি SC PWBD হয় তেতিয়াহ'লে তেওঁলোকৰ বাবে 50 মাৰ্কছ হ'লেই হ'ব 50% হ'লেই হ'ব তাৰমানে ফিচাৰিছৰ বাবে চাওক বেচেলৰ ডিগ্ৰী ইন ফিচাৰিজ চায়েন্স ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউট এণ্ড উইথ 60%। নেক্সট আহিলে SC PWBDৰ বাবে 55%। ইয়াতো আছে যদি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰিছে ফিচাৰিজ চায়েন্সত তেতিয়াহ'লে তেওঁলোকৰ 55 মাৰ্কছ আৰু SC PWBDৰ বাবে 50 মাৰ্কছ। নেক্সট আহিলে ফৰেষ্ট্ৰিৰ ক্ষেত্ৰতো একেই বেচেলৰ ডিগ্ৰী যদি ফৰেষ্ট্ৰি লৈছে তেতিয়াহ'লে তেওঁলোকে 60% লাগিব আৰু নেক্সট আহিলে PWBD বা SCৰ কাৰণে 55 মাৰ্কছ। পোষ্ট গ্ৰেজুৱেট যদি ডিগ্ৰী থাকে তেতিয়াহ'লে 55 মাৰ্কছ আৰু SC বা PWDৰ বাবে একেই 50 মাৰ্কছ মানে 50%। প্লেণ্টেশ্যন এণ্ড হৰ্টিকালচাৰ বেচেলৰ ডিগ্ৰী ইন হৰ্টিকালচাৰ ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ মিনিমাম 60% মাৰ্ক। নেক্সট আহিলে SC PWBDৰ বাবে 55%। এতিয়া এই ক্ষেত্ৰত আমি দেখিছোঁ যে BA হ'লে 60% মনত ৰাখিব আৰু যদি পোষ্ট গ্ৰেজুৱেট হয় তেতিয়াহ'লে 55% থাকিলেও এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে লেণ্ড ডেভেলপমেণ্ট ছইল চায়েন্স। এই ক্ষেত্ৰত হ'ল বেচেলৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ ছইল চায়েন্স বা এগ্ৰনমি উইথ 60% আৰু 55% হ'ল PWBDৰ বাবে। যদি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকে ইন এগ্ৰিকালচাৰ বা এগ্ৰিকালচাৰ ছইল চায়েন্স এগ্ৰনমি তেওঁলোকৰ বাবে 55 মাৰ্কছ আৰু PWBDৰ বাবে 50%। ৱাটাৰ ৰিচোৰ্চৰ ক্ষেত্ৰত আহিলে বেচেলৰ ডিগ্ৰী ইন হাইড্ৰলজি এপ্লাইড হাইড্ৰলজি অৰ জিঅ'লজি এপ্লাইড জিঅ'লজি উইথ হাইড্ৰলজি ইৰিগেশ্যন ৱাটাৰ ছাপ্লাই চেনিটেশ্যন এজ ওৱান অফ দ্য ছাবজেক্ট উইথ 60% মাৰ্কছ। নেক্সট আহিলে PWBDৰ বাবে 55%। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰ ক্ষেত্ৰত আকৌ একেই আহিছে 55% আৰু 50%। ফাইনেন্সৰ ক্ষেত্ৰত চাওক ফাইনেন্সৰ বাবে আপোনালোকে যদি এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকৰ BBA লাগিব মানে ফাইনেন্সৰ ক্ষেত্ৰত আপোনালোকে BBA ডিগ্ৰী বা BMS লাগিব ফাইনেন্স আৰু বেংকিং এই দুটা থাকিলেও হ'ব যিকোনো এটা। পাৰ্চেণ্টেজ আহিলে 60% আৰু SC ST PWBDৰ বাবে 55%। নেক্সট ইয়াত আৰু এটা আছে ফাইনেন্সত 2 years ফুল টাইম PG ডিপ্ল'মা ইন মেনেজমেণ্ট ফাইনেন্সৰ ক্ষেত্ৰত বা ফুল টাইম MBA ফাইনেন্স ডিগ্ৰী উইথ 55%। নেক্সট আহিলে বেচেলৰ ডিগ্ৰী অফ ফাইনেন্সিয়েল এণ্ড ইনভেষ্টমেণ্ট এনালাইচিছ উইথ 60% মাৰ্কছ আৰু SC STৰ বাবে থাকিব 55%। কম্পিউটাৰ এণ্ড ইনফৰমেশ্যন টেকন'লজি আছে তেওঁলোকৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব কম্পিউটাৰ চায়েন্স বা কম্পিউটাৰ টেকন'লজি বা কম্পিউটাৰ এপ্লিকেশ্যনছ পাৰ্চেণ্টেজ আহিলে 55। তেনেকৈ এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড A ৰাজভাষা এইটোৰ বাবে আপোনালোকৰ যোগ্যতা চাওক বেচেলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন ইংলিছ অৰ হিন্দী মিডিয়াম উইথ হিন্দী এণ্ড ইংলিছ এজ এ কম্পালচৰি অৰ ইলেক্টিভ ছাবজেক্ট উইথ এ মিনিমাম 60% মাৰ্কছ। এতিয়া ৰাজভাষা যিটো মেনেজাৰ এছিষ্টেণ্ট মেনেজাৰৰ পদ ওলাইছে গ্ৰেড A মন কৰিব এইটোৰ বাবে আপুনি বিশেষকৈ ইংলিছ বা হিন্দী এই দুটাত আপুনি বেচেলৰ ডিগ্ৰী কৰিব লাগিব আৰু কম্পালচৰি ছাবজেক্ট হিচাপে হিন্দী বা ইংলিছ আপুনি পঢ়িব লাগিব বা ইলেক্টিভ ছাবজেক্ট হিচাপেও যদি পঢ়িছে তেতিয়াহ'লে আপোনাৰ মাৰ্কছ কিমান থাকিব লাগিব 60% থাকিব লাগিব। PG ডিপ্ল'মা ইন ট্ৰেন্সলেশ্যন মিনিমাম 1 year ইন হিন্দী অৰ ইংলিছ vice versa and any recognized university candidate must have studied English and Hindi as a subject at least 2 years of bachelor degree course। ইয়াৰ লগত আৰু আপোনালোকক দিছে মাষ্টাৰ ডিগ্ৰী হ'লেও আপুনি ইয়াৰ এপ্লাই কৰিব পাৰিব যদি আপোনাৰ মাষ্টাৰ ডিগ্ৰী আছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব হিন্দী ইংলিছ যিকোনো এটা ছাবজেক্টত। পাৰ্চেণ্টেজ তেতিয়া আপোনাৰ 55% লাগিব ঠিক আছে। এইখিনি হ'ল এডুকেশ্যন কোৱালিফিকেশ্যন। ইয়াৰ লগত আহিলে এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড A এছিষ্টেণ্ট মেনেজাৰ প্ৰট'কল এণ্ড ছিকিউৰিটি ছাৰ্ভিচৰ বাবে কি লাগিব চাওক বেচেলৰ ডিগ্ৰী ইন এনি ছাবজেক্ট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ মিনিমাম অফ 60% মাৰ্কছ ST PWD এপ্লিকেণ্টছ 55% ইন এগ্ৰিগেট অৰ্থাৎ বেচেলৰ ডিগ্ৰী লাগিব আপোনাৰ যিকোনো ইউনিভাৰ্চিটিৰ পৰা বেচেলৰ ডিগ্ৰী হ'লেই হ'ল আৰু আপোনাৰ 60% মাৰ্কছ লাগিব। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী যদি হয় পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী MBA PGDM উইথ মিনিমাম অফ 55% মাৰ্কছ
নেক্সট আহিলে CA, CS, ICWA or PhD from institution recognized by GOI or UGC সেইখিনিও এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে এজ লিমিট কেনেকুৱা হ'ব চাওক। নেম অফ পোষ্ট এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড A ৰুৰেল ডেভেলপমেণ্ট বেংকিং ছাৰ্ভিচ, ইয়াৰ বাবে লাগিব আপোনাৰ বয়স হ'ব লাগিব মিনিমাম 21 আৰু মেক্সিমাম 30। এছিষ্টেণ্ট মেনেজাৰ অফ গ্ৰেড A ৰাজভাষা ছাৰ্ভিচৰ কাৰণে 21 মিনিমাম মেক্সিমাম 30। নেক্সট আহিলে এছিষ্টেণ্ট মেনেজাৰ ইন গ্ৰেড A প্ৰট'কল এণ্ড ছিকিউৰিটি ছাৰ্ভিচৰ বাবে 25 মিনিমাম আৰু মেক্সিমাম 40। এইখিনিয়ে হ'ল জানিবলগীয়া কথা বিশেষকৈ। এতিয়া নাবাৰ্ডৰ গ্ৰেড A 2022 চিলেকশ্যন প্ৰচেছটো এবাৰ চাই থাকক। দ্য চিলেকশ্যন প্ৰচেছ অফ NABARD গ্ৰেড A এছিষ্টেণ্ট মেনেজাৰ ইনক্লুডছ দ্য 3 stages এজ গিভেন বিলো। 3টা ষ্টেজত যিহেতু চিলেকশ্যন হ'ব। প্ৰথম আহিলে প্ৰিলিমিনাৰী এক্সাম, নেক্সট আহিলে মেইনছ, নেক্সট আহিলে ইণ্টাৰভিউ। গতিকে আপোনালোকে তিনিওটাৰ বাবে সাজু হ'ব লাগিব। যিহেতু সাজু হ'বলৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ যাব লাগিব, গতিকে প্ৰথম অৱস্থাত আপোনালোকে প্ৰিলিমিনাৰী এক্সামৰ বাবে সাজু হ'ব লাগিব। ঠিক আছে, এইখিনিয়ে হ'ল আজি বিশেষকৈ নাবাৰ্ডত যি গ্ৰেড A পোষ্ট ওলাইছে সেই এছিষ্টেণ্ট মেনেজাৰ সেই পোষ্ট সম্পৰ্কত জানিব লগা কথা। যিহেতু অনলাইন আৰম্ভ হ'ব 18 তাৰিখৰ পৰা, 18 জুলাইৰ পৰা। গতিকে আপোনালোকে যেতিয়া অনলাইন আৰম্ভ হ'ব তেতিয়া আপোনালোকে নাবাৰ্ডৰ যিটো ৱেবছাইট হয় ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। মই নাবাৰ্ডৰ ৱেবছাইটটো যিহেতু আগতে উল্লেখ কৰিছোঁ, তাতে গৈ আপোনালোকে এপ্লাই কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।